Hello, Satro Satri Hokol. Moi tumalakor Hiramoni ma'am. Aru class 11 or Satro Satri Hokol babe azilu eta khub important topic. Jetu hoise significant figure. Class 11 or kane khub eta important topic plus tumalakor exam ot ahiboi ahibo. Very important topic. It is a significant figure mane ki. Significant figure mane ki. Moi just eta example e tumalakor busai disu. Thori loa ketiaba ami kiba ta result. Thori loa kiba ta ami কিবা এটা মেজারমেন্ট কৰিছো যত আমি পাইছো 20.2863 এনেকুৱা কিবা এটা আমি ডিজিট পালো ঠিক আছে তো আমি কেতি আগতে মেথছৰ নিয়ম মতে আমি কিবা কৰিছিল ন এতিয়া কথাটো হল যে দশমিকৰ কিমানটো সংখ্যা লৈকে বা কিমানটো খাতলৈকে আমি এই ডিজিটটোৰ সংখ্যাটো লিখিম এইটো এটা ডাঙৰ প্ৰশ্ন এই বস্তুটোকে কোৱা হয় significant figure যে significant figure যিমান হ'ব আমি ডেসিমেলৰ পাছত কিমান সংখ্যকলৈকে আমি যাব লাগিব এই বস্তুটো আমি অকমান বুজিম ভালকে ঠিক আছে তো লিখাৰ কিছুমান ধাৰণা থাকে আৰু কিছুমান বস্তু ধৰা ডেসিমেলৰ পাছত মাত্ৰ এটা ঘাটতে ষ্টপ কৰি দিয়ে কিছুমান অকমান দূৰলৈকে যায় যি কি নহওক বাৰু significant figure বুজাৰ আগতে আমি দুটা টাৰ্ম বুজিব লাগিব এটা হৈছে প্ৰেচিজন আৰু এটা হৈছে একুৰেসি প্ৰেচিজন আৰু একুৰেসি কি বস্তু সোৱা প্ৰেচিজন মানে হৈছে ক্লোজনেস অফ ভ্যালুজ বহুত কেটা ভ্যালু পাইছো আৰু হিয়তৰ মাজৰ ক্লোজনেস মই এক্সাম্পলৰে বুজাই দিম আৰু একুৰেসি মানে হৈছে এগ্ৰিমেন্ট অফ এ পাৰ্টিকুলাৰ ভ্যালুজ টু দা ট্ৰু ভ্যালুজ অফ দা ৰিজাল্ট ধৰি লোৱা কোনোবা এজন ষ্টুডেন্টৰ কিবা এটা এক্সপেৰিমেন্ট কৰি আছে আৰু এক্সপেৰিমেন্টটো ধৰা একুৰেট ৰিজাল্টটো হৈছে 2.00 হব লাগে আমাৰ 2.00 ঠিক আছে তাৰ পাছত এ নাম্বাৰ ষ্টুডেন্টে কৰিলে তেও পালে 1.95 বি নাম্বাৰেও পালে 1.96 ঠিক আছে তো আমি কি কম যে এ আৰু বি টু প্ৰেচিজন হ'ব মানে ক্লোজনেস আছে হিয়তৰ ডিজিটৰ মাজত মানে ক্লোজনেস আছে ওচৰা ওচৰি হয় কিন্তু দে আৰ নট একুৰেট accurate value to হ'ব লাগিছিল 2.00 কিন্তু হৈছে কিমান 1.95 বা 1.96 ঠিক আছে মানে বহুত গ্যাপ আছে তো আমি সেই দুটা কম যে ক্লোজনেস আছে হিয়তৰ ভ্যালু দুটাৰ মাজত প্ৰেচিজন আছে বাট দে আৰ নট একুৰেট কোনোবা আকৌ সি এ পালে আকৌ তোমাৰ ধৰা 2. এটাই পাইছে 2.1 আৰু এটাই পাইছে ডি নাম্বাৰটোৱে পাইছে 1.9 ঠিক আছে ধৰি লৈছো আমি এইটো পাইছে যদি এনেকুৱা হয় তেতিয়ালে এই দুটা সোৱা ভ্যালুটো যে 2.1 আৰু 1.9 জাস্ট 0.1 বা 0.2 ডিজিটৰ ইফাল ইফাল তো ইহ দুটাক আমি কি কম যে ক্লোজনেসও হৈছে আৰু একুৰেটো হৈছে ঠিক আছে তো এই ক্লোজনেস হৈছে একুৰেট হৈছে এইটো যদি এভাৰেজ উলিয়া তেতিয়ালে দেখিবা যে এইটো একুৰেটো হৈছে তো একুৰেট এন্ড প্ৰেচিজন মানে হৈছে হেইটো একুৰেট ভ্যালুটো আমাৰ কি থিওৰিটিক্যালি এটা ভ্যালু থাকে আৰু এক্সপেৰিমেন্টালি যদি আমি সেই ভ্যালুটোৰ একেবাৰে ওচৰত গৈ পাও ডাইৰেক্টলি হেইটো নাপালেও তেতিয়ালে আমাক কি কব একুৰেট হোৱা বুলি কব বা একুৰেসি হৈছে আৰু যদিহে আমি দুটা ডিজিট পাইছো কিন্তু আমাৰ ডিজিট দুটা ওচৰা ওচৰি কিন্তু ট্ৰু ভ্যালুত কৈ বা থিওৰিটিক্যালি যেটো দিয়া আছে হেইটোতকৈ বহুত দূৰত তেতিয়ালে আমাৰ ভ্যালুটো কি হ'ব প্ৰেচিজন হ'ব বাট একুৰেট নহয় এটো জাস্ট একদম বেসিক কথা এতিয়া কথা হৈছে এটো কেতিয়াবা হুদে হোৱাট ডু ইউ মিন বাই প্ৰেচিজন এন্ড একুৰেসি বা কেতিয়াবা তোমাক এটা দুটা ভ্যালু দিয়া থাকিব পাৰে আৰু তোমাক এমসিকিউ ধৰিব পাৰে যে এটো প্ৰেচিজন হ'ব নে একুৰেট হ'ব নে একুৰেট হ'ব নে প্ৰেচিজন হ'ব ঠিক আছে এনেকৈ আহিব পাৰে কোৱেশ্চন তো এইখিনি বাৰু ঠিক আছে এইখিনি একদম বেসিক এতিয়া আমি সাম সিগনিফিকেন্ট ফিগাৰ আমি কেনেকৈ উলিয়াম সিগনিফিকেন্ট ফিগাৰ ওকে তো সিগনিফিকেন্ট ফিগাৰ হলে আমাৰ কি হ'ব লাগিব এই ভ্যালুটো যেটো আছে ন এটো কোৱা হয় আমাৰ একুৰেট ভ্যালু মই যেটো প্ৰথমতে কৈছিলো আৰু পিছৰখিনি হৈছে আমাৰ ডাউটফুল value accurate value আৰু এটো হৈছে doubtful value তো significant figure কি কৰে accurate তো লবয়ে লগতে one doubtful মানে পজিশন এটা লব এটা doubtful পজিশন লব তো সেই বস্তুটোকে আমি কিছুমান রুলস আছে আৰু সেই রুলস কেটা ভালেখিনি রুলস আছে আৰু রুলস কেটা জানাটো খুব ইম্পৰ্টেন্ট আদাৰৱাইজ এইটো বস্তু আমি বুজি নাপাম তেনে বলা আমি একদম শৰ্টত আমি সহজে বুজিম রুলস কেটা কি আৰু সিগনিফিকেন্ট ফিগাৰ উলিয়াম কেনেকে তো ছাত্ৰ ছাত্ৰীসকল আমি প্ৰেচিজন আৰু একুৰেসি পঢ়িলো ঠিক আছে আমি সিগনিফিকেন্ট ফিগাৰ পঢ়ি আছিল আৰু আমি জানো যে সিগনিফিকেন্ট ফিগাৰ কি হয় যে এটা বস্তু এটাৰ মানে কিমানলৈকে আমি 0.2 বা ডেসিমেলৰ পাছত আমি কিমানলৈকে লিখিম এই বস্তুটো যেটো কনফিউজন লাগে সেইটো তো বলা আজি আমি এই ভিডিওটিতে এতিয়া আমি চাই লও rules and regulations যে কেনেকে উলিয়াম আমি significant figure আৰু অলপমান দেখিবা যে কনফিউজিং নহোৱা নহয় এই জিৰোটোৱে ন গৰবৰ কৰি দিয়ে
ম্যাথমেটিক্সত জিৰোৰ যেটো ভ্যালু থাকে ন কেমিষ্ট্ৰি আহাৰ লগে লগে তাৰ একদম ৰূপে বদলি যায় ঠিক আছে তো সোৱা this is significant figure rules first one is all non-zero digits are significant non-zero digit মানে জিৰোৰ বাহিৰে যি digit থাকে 1 2 3 4 যিয়ে নাথাকক এই সকলোবোৰ significant হ'ব মানে ধৰা কৈছো যেনিবা তোমাৰ মই ধৰি লোৱা এক্সাম্পল যিকোনো এটা দিছো 15 বুলি দিছো 15 ৰ তোমাক যদি হুদে সিগনিফিকেন্ট ফিগাৰ কিমান তেতিয়া লাগিব কিমানটা ডিজিট আছে 1 2 দুটা হ'ব সিগনিফিকেন্ট ফিগাৰ ধৰি লোৱা ইয়াতে তোমাৰ 3 4 3 4 তেনেকুৱা কিবাটা আছে তোমাক যদি হুদে সিগনিফিকেন্ট ফিগাৰ কিমান তেতিয়া কিমান হ'ব কিমানটা ডিজিট আছে নন জিৰো 1 2 3 4 তো ইয়াতে হ'ব 4 তো একদম প্ৰথমটো তো একদম আমাৰ সিম্পল এটা ৰুল হয় যেটো ৰুল আমাৰ অৱশ্যে নিহিকালেও আমি পাৰো হয় নে So next one, all zeros between non-zeros are significant. ভালকে মনোযোগ দিবা দেই ধৰি লোৱা 1 আছে আকৌ তিনিটা 0 আছে আৰু 1 আছে প্ৰথমতে কৈছিল যে all non-zeros digits are significant no এইবাৰ আমাক কৈছে যে 0 যদি non-zero ডিজিটৰ মাজত থাকে তেতিয়ালে সেই 0 কিটা কিন্তু আকৌ significant হ'ব বুলি কৈছে তেতিয়ালে ইয়াতে কিমান হ'ব সোৱা কিমান আছে টোটাল ডিজিট 1 2 3 4 5 মানে ইয়াতে significant figure হ'ব 5 বুজি পাইছা এটো হৈছে তাৰ एग्जांपल নেক্সট সোৱা ending zeros যদি হে শেষত কোনোবা এটা ডিজিটৰ একদম শেষত যদি সংখ্যাটাৰ যদি শেষলৈকে যদি শূন্য থাকে বা 0 থাকে তেতিয়া হলে কিন্তু এটা আছে after decimal plus ending যে এনে শেষত থাকিলে নহব হি decimal বা দশমিকৰ শেষত থাকিব লাগিব তেনে কেনেকুৱা ধৰা एग्जांपल মই কৈছো সোৱা 0.0050 ধৰি লোৱা তোমাক এনেকুৱা এটা एग्जांपल দিছে আৰু তোমাক কৈছে যে ইয়াৰে সিগনিফিকেন্ট ফিগাৰ কিমান হ'ব উলিওৱা তো তোমাৰ সোৱা 0 এফালেও আছে এইটোৰ মিনিংটো কি জানানে যে এই গোটেই সংখ্যাটোৰ শেষৰ ফালে এন্ডিংত 0 থাকিব লাগিব কিন্তু যদি হে ডেসিমেল থাকে তেতিয়াহে এই 0 টো কাউন্ট হ'ব আকৌ এবাৰ কৈছো শুনা দশমিক থাকিব লাগিব ফাৰ্স্ট অফ অল আৰু তাৰ পাছত আগৰ 0 কেইটাৰ কোনো ভ্যালু নাই কিন্তু যদি দশমিক আছে তেতিয়ালে শেষৰ ডিজিটটোৰ কিন্তু ভ্যালু আছে মানে কিমান হ'ব ইয়াৰে সিগনিফিকেন্ট ফিগাৰ হৈ যাব 2 আগৰ কেইটা ক্যান্সেল কৰি দিয়া আৰু কি হৈ যাব লাষ্টৰটো আমি কাউন্ট কৰিম আকৌ এটা एग्जांपल মই দিছো ধৰি লোৱা দিয়া আছে ডাইৰেক্টলি তোমাৰ 500 আছে 500 যদি থাকে ন তেতিয়া হলে তোমাৰ এই ডিজিট কেইটা আমাৰ কিন্তু কাউন্ট নহব ঠিক আছে after decimal থাকিব লাগিব কিন্তু যদি এনেকুৱা থাকে কৈছে যদি এনেকুৱা থাকে আগৰ সংখ্যাটো আগৰ যেটো আমাৰ 0 আছে ন এইটোক আমি কাউন্ট নকৰো তাছত নন জিৰো ডিজিটটো তোমাৰ থাকিবই বাকি পিছৰটো কিন্তু আমি কাউন্ট কৰিম মানে কিমান হ'ব 1 2 3 মানে সিগনিফিকেন্ট ফিগাৰ ইয়াৰে 3 এই 0 টো ন অলপমান পাজল কৰে ঠিক আছে তো 0 খিনি ভালকে মনত ৰাখিবা বাকি খিনি এনেও পাৰিবা তো শেষৰটো সোৱা মানে শেষৰ মানে আৰু দুটা আছে বাৰু ইয়াতে 4 নম্বৰটো সোৱা zeros preceding to first non-zero digit are non-significant যে non-zero digit আমি যেটো এইটো एग्जांपल লৈছো এইটোৱে লব পাৰিম ঠিক আছে আকৌ হেইটোৱে লৈছো যে zeros preceding to first non-zero digit ইয়াৰে কোনটো non-zero digit হৈছে তোমাৰ এইটো are non-significant যে ইয়াতে ডেসিমেল থাকক না থাকক কোনো প্ৰবলেমে নাই যদি হে non-zero ডিজিটৰ আগত কিবা 0 আছে ন এইটো কাউন্ট নহব আৰু যদি হে ডেসিমেল আছে শেষৰটো কাউন্ট হ'ব মানে ইয়াতে হেই কাৰণে হল 2 কিন্তু যদি তোমাৰ ইয়াতে দশমিকটো নাথাকিল হয় তেতিয়ালে ইও কাউন্ট নহল হেতেন ঠিক আছে মানে এইটোৰ ক্ষেত্ৰত হ'ব আমাৰ 2 সিগনিফিকেন্ট ফিগাৰ কাৰণ দশমিক যদি আছে শেষৰটো কাউন্ট হ'ব কিন্তু দশমিক থাকক না থাকক নন জিৰো ডিজিটৰ আগৰ 0 কেইটা কাউন্ট নহব বুজি পাইছানে এইকেটা আছিল আমাৰ চাৰিটা ৰুল যিকেটাত অকমান কমপ্লিকেশন আছে শেষৰ দুটাত তেন্তে বলা আৰু নতুন দুটা ৰুল শিকিলাও সিগনিফিকেন্ট ফিগাৰৰ প্ৰথমতে এইখিনি লিখি লোৱা তোমালোকে আৰু স্ক্ৰিনশ্বট মাৰি তোমালোকৰ নোটছত লিখিবা আৰু যদি নোটছটো মোৰ পৰা বিচাৰা তেতিয়া হলে WhatsApp নম্বৰ যেটো দিয়া আছে এই WhatsApp নম্বৰত তোমালোকে মোক কন্টাক্ট কৰিবা মই নিশ্চয়কৈ তোমালোকক জয়েন হোৱাৰ অপচনটো
নিশ্চয় কৈ দিম তো ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি চাম চোৱা আৰু 5 নম্বৰ যেটো ৰুল আছে তুমি অলৰেডি অকমান আগতে মই কৈয়ে থৈ দিছো সেইটো হৈছে কি টাৰ্মিনেল zeros are not significant if no decimal point যেনেকৈ ধৰা মই কৈছো যে 200 মানে কি আমাৰ অংক বা ম্যাথছৰ আমাৰ নিয়ম মতে 0 নন 0 ডিজিট এটাৰ পিছফালে যিমানে 0 বহে তাৰ ভ্যালু থাকে আৰু আগত বহিলে তাৰ ভ্যালু নাথাকে হয়নে ইমানখিনি লৈকে আজিলৈকে ম্যাথছত হেয়া শিকি আছিলা কিন্তু কেমিষ্ট্ৰিৰ ক্ষেত্ৰত নন 0 ডিজিট যদিহে ডিজিটৰ মানে তোমাৰ নন 0 ডিজিটৰ পাছত যদি 0 থাকে তেতিয়া হলে হেতু কাউন্ট নহব সিগনিফিকেন্ট ফিগাৰ নহব মানে চোৱা কিয় নহয় জানানে এইটুক আমি এনেকেও লিখিব পাৰোনে লিখিব 10 স্কয়াৰ মানে হৈছে 100 100 ৰ লগত 2 মাল্টিপ্লাই কৰিলে 200 হ'ব সো এই সিগনিফিকেন্ট ফিগাৰৰ এই বস্তুটো সিগনিফিকেন্ট ফিগাৰত কাউন্ট নহয় scientific notation or 10 square বা 10 to the power something আছে scientific notation আমি যেটো লিখো হেতু আমাৰ significant figure ত count নহব তো ইয়াৰে ক্ষেত্ৰত significant figure কিমান হ'ব only 1 হ'ব significant figure ঠিক আছে ঠিক তেনেদৰে যদি ধৰা আমাৰ 5 ইমান আছে আছে 50000 আছে তো আমি কি লিখিম তাক 5 into 1 2 3 4 4 আছে 0 মানে 10 to the power 4 তো এইটোৰ ক্ষেত্ৰত আমাৰ significant figure কিমান হ'ব significant figure যদি আমি লিখো তেতিয়া only 1 হ'ব তো এনেকুৱা ক্ষেত্ৰত যদি হে কৰবাত ডেসিমেল নাই কিন্তু এনে 0 আছে পিছফালে বহুত তেতিয়া হলে তাৰে significant figureত সেই 0 কেটা কাউন্ট নহব হল ক্লিয়াৰ তো এতিয়া সো লাষ্ট যেটো আমাৰ significantৰ ৰুল আছে এই কেটা হৈছে counting numbers of objects 2 balls 20x মানে আমি যে কোয়ান্টিটিত কও যে কিমানটা আছে এখন বুক ঠিক আছে 20টা বল দুটা পেন দুজন মানুহ যে কি নহক এই যেটো আমাৰ কাউন্টিংত আমি কও এই কাউন্টিং বিলাকত আমাৰ কি হয় কেতিয়াও significant figure আমি কাউন্ট কৰিব নোৱাৰো because counting বিলাকত infinite number of significant figure থাকে কিয় জানানে 2 balls এই দুটা বলক মই এনেকৈ লিখিব পাৰো 2.00000 এৰ কিবা মিনিং আছে নেকি mathematically একো মিনিং নাই তুমি কিমানটা 0 বহোৱা mathematically একোই কথা নাই কাৰণ mathematically সে দশমিকৰ পাছত শূন্য কেটা একো ভ্যালুৱে নাই কিন্তু কেমিষ্ট্ৰি ক্ষেত্ৰত ইয়াতে ভ্যালু আছে দশমিকৰ পাছত একদম এন্ডিং 0 বিলাক আমাৰ কাউন্ট হয় significant figureত আমি অলৰেডি আগতে পাইছো এই কাৰণে এনেকুৱা কাউন্টিং বিলাক যিবিলাক আমি কও সেই বিলাকৰ কোনো ধৰণৰ মিনিং নাই significant figureত যে আমি কিমান আছে কোয়ান্টিটিটো উলিয়াব নোৱাৰো তো ইমানখিনিৰ ক্ষেত্ৰত কি হ'ব ইয়াৰে ভ্যালুটো infinite হ'ব যে অসীম significant figure so ছাত্ৰ ছাত্ৰীসকল এয়া আছে significant figureৰ rules and regulations যিখিনিৰে আমি significant figure আমি উলিয়াব পাৰো এতিয়া বলা significant figure বল শুনিলো বুজিলো কিন্তু কি হ'ব বাৰু আমাৰ ডে টু ডে লাইফত কিয় বাৰু ইয়াৰ আমাৰ ইউজেস টো আমাৰ ইম্পৰ্টেন্ট কিয় বাৰু পঢ়াই আছে মেমে ঠিক আছে এইখিনি জানিবলৈকে বলা তাৰ এপ্লিকেশন পাৰ্টটো চাও এইখিনি প্ৰথমতে লিখি লোৱা তোমালোকে লিখি লোৱা ঠিক আছে তাৰ পাছত বলা তাৰ এপ্লিকেশন পাৰ্টটো আমি চাম তো ছাত্ৰ ছাত্ৰীসকল আমি পঢ়িলো rules of significant figure আৰু এতিয়া বলা এপ্লিকেশন পাৰ্টটো আমি চাও বুজিতো পালো কিন্তু এপ্লিকেশন কোড হয় ডে টু ডে লাইফত তেনে বলা ম্যাথছত আমি কিছুমান বস্তু পঢ়ু যে আমি কিমান ডিজিটলৈকে লিখিম সেই বস্তুটোৰ আসলতে ভিতৰৰ আৰু এটা সায়েন্স আছে আৰু সেই সায়েন্সটো হৈছে significant figure তেনে বলা আমি ধৰিলো আমাৰ এডিশন এন্ড সাবট্ৰাকশনৰ ক্ষেত্ৰত দুটা বস্তু একেটাই হ'ব ধৰিলো আমাৰ তিনিটা ডিজিট আছে আৰু আমি কি কৰিছো যোগ কৰিছো ঠিক আছে সামেশন কৰিছো ইয়াতে আমাৰ কি হৈছে এডিশনত সবতকে সোৱা যেটো ৰিজাল্ট পাবা ৰিজাল্টটো কিমান মান ডিজিটলৈকে আমি লিখিম দশমিকৰ পৰা কিমানটা ঘাত আমি পিছত লিখিম ডেসিমেলৰ পাছত হেতু নিৰ্ধাৰণ কৰিব ইহতৰ কোনো এটাতকে মানে প্ৰথম যিকেটা আছে সেই ডিজিট কেটাৰ significant figureত কৈ আপত যাব নোৱাৰিব মানে কি কৈছো সোৱা এইটোত কিমান আছে significant figure 1 2 3 4 4 আছে এইটোত significant figure 4 এইটোত কিমান 1 2 3 and 0 to count hobo karan after decimal ase next to ase 1 2 3 4 mane 4 ase mane significant figure sobotke kom kiman ase swa 3 ase jodi 3 ase iate tumar 3 loike he ami amar etu possible hobo otherwise amar baki bilak nohoy mane iar result kiman hobo ei tinita degree jikera point ase himano loike amar result hobo mane eitu hobo iar result
বুজি পালা সবতকে যেটো কম থাকিব ন সিগনিফিকেন্ট ফিগাৰৰ ভ্যালু হিমানখিনি আমাৰ ৰিজাল্টটো হ'ব নেক্সট আমাৰ যদি মাল্টিপ্লিকেশনত চাও তেতিয়া হলো আমাৰ সেম কথা ইয়াৰ সিগনিফিকেন্ট ফিগাৰ কিমান 2 ইয়াৰে কিমান 3 মানে দুটা ডিজিট দুটা ঘাতলৈকে হে ই आंसर যাব মানে আমাৰ आंसर যদি এইটো আমি লিখিব লাগিব মাত্ৰ 3.1 this is the answer আমি বাকিখিনি পিছত নিলিখো হল এতিয়া কথাটো হল যদি হে if the rightmost digit is to be removed is more than 5 যদি হে যেটো বস্তু আমি ৰিমুভ কৰিব লাগে ধৰা rightmost এই যে আমি ধৰা ৰিমুভ কৰি আছো তাৰে যদি একেবাৰে শেষৰটো যেটো আমি ৰিমুভ কৰিব লগিয়া আছে এই শেষৰ ডিজিটটো ধৰিলো আমি ইয়াৰে 2 আৰু 5 ন ইয়াৰে ৰাইটমোস্ট ডিজিট কোনটো হ'ব এইটো নহয় আমি ৰিমুভ কৰি আছো এইটো পৰা ন তো আমি এই বস্তু চাব লাগিব 2 টো চাব লাগিব তো যেটো আমি ৰিমুভ কৰি আছো যদি হেতু 5 তকৈ বেছি হয় তেতিয়ালে আমি কি কৰো এটা add কৰি দিও বাকি ওচৰত থকাটোক ন the preceding number is increased by 1 ঠিক আছে ধৰিলো আমি কি লিখিছো 6.367 আছে ধৰা আমি রাইটমোস্ট মানে একদম লাষ্টৰ এইটো ধৰা আমি ৰিমুভ কৰিব লাগে এটো 7 আছে তো ডাইৰেক্টলি এটোত কি হৈ যাব এটা 1 এড হৈ যাব মানে ইমান হৈ থাকিব ঠিক আছে এইটো বুজি পালো যদি এ লেস দেন 5 হয় যদি হে রাইটমোস্ট ডিজিটটো 5 তকৈ কম হয় তেতিয়ালে তো আমাৰ কোনো চেঞ্জে নহয় যেনেকে আছে তেনেকে থাকিব হল এতিয়া কথাটো হল আমাৰ মেথছৰ নিয়মতে পাইছো যদি হে 5 থাকে 5 থাকিলে কি হ'ব লাগিল লেঠা এইখিনিতে আমি মেথছৰ নিয়মতো 5 থাকিলেও আমি এড কৰি দিও কিন্তু একচুয়ালি নহয় যদি 5 থাকে তেতিয়া হলে যদি 5 থাকে যেটো আমাৰ ডিজিট তেতিয়া হলে ইভেন নাম্বাৰ যদি থাকে লাষ্ট নাম্বাৰটো তেতিয়া হলে হেতু চেঞ্জ নহয় আৰু যদি হে লাষ্ট ডিজিটটো যদি অড নাম্বাৰ থাকে 3 4 3 5 7 এনেকুৱা যদি অড নাম্বাৰ থাকে তেতিয়া হলে ইনক্ৰিজ বাই 1 হ'ব মানে কি কৈছে জানানে ধৰি লোৱা 6.25 আছে 25 আছে ঠিক আছে 6.25 আছে আমি 5 টুক ৰিমুভ কৰিব লাগে যেনিবা ঠিক আছে তেতিয়ালে আমাৰ সোৱা যেটো ওচৰত থাকিব সেই ডিজিটটো আমাৰ ইভেন নাম্বাৰ নে অড নাম্বাৰ এইটো আছে আমাৰ ইভেন নাম্বাৰ সেই কাৰণে কি হ'ব চেঞ্জ নহয় অনলি 6.2 হ'ব কিন্তু যদি হে 6.35 থাকিল হেতেন তেতিয়া হলে 5 টু যদি আমি ৰিমুভ কৰিব লাগে it odd number no ইয়াৰ তাতে এটা এড কৰিব লাগিব 1 মানে 6.4 হৈ যাব এইখিনি আছিল আমাৰ সিগনিফিকেন্ট ফিগাৰৰ এপ্লিকেশন পাৰ্ট বুজি পাইছা নে কবা আৰু যদি বুজি পাইছা ডেফিনেটলি লাইক আৰু সাবস্ক্ৰাইব কৰিবা লগতে কমেন্টটো জনাবা আৰু লগতে তোমাৰ নাম আৰু কোৰ পৰা চাই আছা ভিডিওটি নিশ্চয়কৈ জনাবা ফ্ৰেণ্ডছৰ মাজত শেয়াৰ কৰিবা ফ্ৰী অফ কষ্ট তোমালোকে টিউচন পাই আছা ইউটিউবত আৰু যদি মোক পাৰ্সোনালি কিবা শিকিব লগা আছে তেতিয়ালে WhatsApp কৰিবা নাম্বাৰটো দিয়া আছে এইখিনি স্ক্ৰিনশ্বট লোৱা নোটছটো বনাবা নোটছ লাগিলেও মোক কবা WhatsAppতে পাবা ঠিক আছে থ্যাংক ইউ